হেল্ল ফ্ৰেণ্ডছ, জ্ঞান বিশ্লেষণলৈ সকলোকে স্বাগতম জনাই আসাম জি কে পাৰ্ট ছিক্স গট অসম সাহিত্য সভাই বিভিন্ন ব্যক্তিসকলক প্ৰদান কৰা উপাধিসমূহৰ বিষয়ে আলোচনা কৰিব লৈছোঁ। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন, অসম সাহিত্য সভাই লক্ষ্মীনাথ বেজবৰুৱাক কেতিয়া ৰসৰাজ উপাধি প্ৰদান কৰিছিল? উত্তৰ, 1931 চনৰ 29 ডিচেম্বৰত শিৱসাগৰ অধিৱেশনত নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে তেওঁক ৰসৰাজ উপাধি প্ৰদান কৰে। 2 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাই কাক কাব্যভাৰতী উপাধি প্ৰদান কৰে? উত্তৰ, 1956 চনত ধৰ্মেশ্বৰী দেৱী বৰুৱানীক সূৰ্যকুমাৰ ভূঞাই কাব্যভাৰতী উপাধিটো প্ৰদান কৰে। 3 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাই কাক ইতিহাস আচাৰ্য উপাধি প্ৰদান কৰে? উত্তৰ, 1997 চনৰ 25 অক্টোবৰত বুৰঞ্জীবিদ হেৰম্বকান্ত বৰপূজাৰীক অসম সাহিত্য সভাই ইতিহাস আচাৰ্য উপাধি প্ৰদান কৰে। 4 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ সৰ্বোত্তম উপাধি কোনটো? উত্তৰ, সদস্য মহিয়ান। 5 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাই প্ৰথমতে কাক সদস্য মহিয়ান উপাধি প্ৰদান কৰে? উত্তৰ, ডক্টৰ কৃষ্ণকান্ত সন্দিকৈ 1978 চনত। পাশ্চাত্যৰ চৰ্চা আৰু অসমীয়া ভাষা সাহিত্যৰ গৱেষণাত মৌলিক আৰু একক বৰঙণি আগবঢ়োৱা ব্যক্তিসকলক অসম সাহিত্য সভাই সদস্য মহিয়ান উপাধি প্ৰদান কৰে। 1978 চনত কৃষ্ণকান্ত সন্দিকৈক প্ৰথম সদস্য মহিয়ান উপাধি প্ৰদান কৰে। 1988 চনত মহেশ্বৰ নেওগক, 1995 চনত সত্যেন্দ্ৰনাথ শৰ্মাক, 2007 চনত মুকুন্দ মাধৱ শৰ্মাক, 2010 চনত প্ৰতাপ চন্দ্ৰ চৌধুৰীক, 2012 চনত দুজন নবীন চন্দ্ৰ শৰ্মা আৰু সত্যেন্দ্ৰনাথ গোস্বামীক আৰু 2017 চনত ডক্টৰ অশোক কুমাৰ গোস্বামীক সদস্য মহিয়ান উপাধি প্ৰদান কৰে। 6 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাই কাক প্ৰথমতে সাহিত্যাচাৰ্য উপাধি প্ৰদান কৰে? উত্তৰ, শ্ৰী শ্ৰী মিত্ৰদেৱ মহন্তক আৰু অতুল চন্দ্ৰ হাজৰিকাক। অসমীয়া ভাষা সাহিত্য সংস্কৃতিলৈ আগবঢ়োৱা অৱদানৰ কাৰণে অসম সাহিত্য সভাই সাহিত্যাচাৰ্য উপাধিটো প্ৰদান কৰে। সাহিত্যাচাৰ্য উপাধি লাভ কৰা ব্যক্তিসকল হ'ল, অসম লাভ কৰিছিল 1982 চনত শ্ৰী শ্ৰী মিত্ৰদেৱ মহন্ত আৰু অতুল চন্দ্ৰ হাজৰিকাই, 1989 চনত লাভ কৰিছিল বিনন্দ চন্দ্ৰ বৰুৱা, যোগেশ্বৰ শৰ্মা আৰু সত্যেন্দ্ৰনাথ শৰ্মা, 1997 চনত লাভ কৰিছিল ছৈয়দ আব্দুল মালিক, যতীন্দ্ৰনাথ গোস্বামী, 2002 চনত লাভ কৰিছিল গোলোকচন্দ্ৰ গোস্বামী আৰু 2008 চনত লাভ কৰিছিল মহিম বৰা, ডক্টৰ ভূপেন হাজৰিকা আৰু ডক্টৰ হৰিনাথ শৰ্মা দলৈ, 2010 চনত লাভ কৰিছিল নলিনীধৰ ভট্টাচাৰ্য, প্ৰমোদ চন্দ্ৰ ভট্টাচাৰ্য আৰু অমলেন্দ্ৰ গুহে, 2012 চনত লাভ কৰি নীলমণি ফুকন, যোগেন চেতিয়া, ডক্টৰ ৰমেশ পাঠক, 2014 চনত লাভ কৰিছিল দুৰ্গেশ্বৰ শৰ্মা, নিৰুপমা বৰগোহাঁই আৰু বিশ্বেশ্বৰ হাজৰিকাই, 2017 চনত লাভ কৰিছিল ভৱেন বৰুৱা, ডক্টৰ বসন্ত কুমাৰ ভট্টাচাৰ্য আৰু ডক্টৰ উপেন্দ্ৰনাথ শৰ্মাই। 7 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ সদস্য মহিয়ান আৰু সাহিত্যাচাৰ্য দুয়োটা উপাধি লাভ কৰা ব্যক্তিজন কোন? উত্তৰ, ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মা। 8 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথমগৰাকী মহিলা সভাপতি কোন আছিল? উত্তৰ, নলিনীবালা দেৱী। তেওঁ 1954 চনৰ যোৰহাট অধিৱেশনৰ সভাপতি আছিল। এই দুটা প্ৰশ্ন আচলতে মোৰ আগৰ ভিডিঅ'ত দিবলৈ থাকি গ'ল, সেয়েহে ইয়াত উল্লেখ কৰি দিলোঁ। 9 নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি কোন? উত্তৰ, কুলধৰ শইকীয়া। 2020 চনৰ শুৱালকুছি অধিৱেশনৰ তেওঁ সভাপতি আছিল। আৰু এইখিনিতে আৰু এটা কথা কৈ থওঁ যে 2021 চনত মাজুলীত আৰু 2022 চনত লখিমপুৰৰ নাৰায়ণপুৰত যি অসম সাহিত্য সভাৰ অধিৱেশন হোৱা কথা আছিল, সেই অধিৱেশন কৰোণা মহামাৰীৰ কাৰণে স্থগিত ৰাখিবলগীয়া হয়। সেয়েহে 2023 চনৰ অধিৱেশন পুনৰ লখিমপুৰতে অৰ্থাৎ নাৰায়ণপুৰতে অনুষ্ঠিত হ'ব। এইটো খুব ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। আজিলৈ মোৰ অসম সাহিত্য সভাৰ প্ৰশ্নসমূহ ইমানতে সামৰিছোঁ। আৰু যদি কিবা প্ৰশ্ন থাকি গ'ল আপোনালোকে কমেণ্ট কৰি জনাব। গতিকে আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ত মই ৰাষ্ট্ৰীয় উদ্যানসমূহৰ বিষয়ে আলোচনা কৰিম। গতিকে মোৰ ভিডিঅ'সমূহ কণ্টিনিউ চাই থাকিব। থেংক ইউ।